কিন্তু তোমার মনটা ঠিক কেনে লাগিছে আজি তোমাৰ বিয়া নহয় প্ৰিন্সেছৰ লগত তুমি যে বহুত দিনৰ পৰা সপোন দেখি আছিলা প্ৰিন্সেছৰ লগত বিয়া হোৱা বুলি ফাইনেলি তোমাৰ সপোনটো পূৰণ হ'বলৈ গৈ আছে এতিয়া আৰু কোনে পাই তোমাক ভালেই দিয়া বিয়াৰ পিছত ভালকৈ থাকিবা প্ৰিন্সেছৰ লগত আৰু মই বহুত এক্সাইটেড হৈছোঁ আজি তোমালোকৰ বিয়া আচলতে আজি বহুত ফূৰ্তি কৰিম আজি কিন্তু তোমাক বহুত ধুনীয়া লাগিছে দেই জিম্পি ইমান ধুনীয়াকৈ মেকআপ কৰিছা তাতে আকৌ ইমান ধুনীয়া কাপোৰযোৰ পিন্ধিছা সঁচাকৈ বহুত মৰম লাগিছে আজিতো প্ৰিন্সে তোমাক এনেকুৱা ৰূপত দেখিলে পাগল হৈ যাব এনে বাৰু সি তোমাৰ কাৰণেই পাগল অ জয়া তুমি ঠিকেই কৈছা মইতো প্ৰিন্সক কেতিয়াবাই পাগল কৰিলোঁ আজি যে মোৰ বিয়া নিজৰে বিশ্বাস হোৱা নাজানানে আৰু মই কিন্তু আজি অলপো দুখ লগা নাই দেই এইখন ঘৰ এৰি যাম বুলি মইতো বহুত বেছি হেপি হৈছোঁ প্ৰিন্সৰ লগত বিয়া হ'ব মোৰ ইমানকেইযোৰ কাপোৰৰ ভিতৰত এতিয়া মই কোনযোৰ ছিলেক্ট কৰিম মই ভাবিছিলোঁ তাৰ পচন্দৰ মতেই পিন্ধি যাম এতিয়া আকৌ তাৰ একো খা খবৰেই নাই কথা নাপাতো তাইৰ লগত সদায় সদায় মোৰ লগত এনেকুৱাই কয় আৰু কালি ৰাতি কি কৈছে আজি জেম্পি বিয়ালৈ সোনকালে যাব এতিয়া আকৌ সেই কথাটো পাহৰি থাকিলে জেম্পিটো মোকেই বেয়া পাব কাৰণ মই সেইটো ফ্ৰেণ্ড হয় ভাবিছিলোঁহে সোনকালে যাম ফটোটো ভালকৈ অলপ তুলিব লাগিব ভবাৰ মতে একোৱেই হোৱা নাই এতিয়ালৈকে অথনিৰ পৰা কামতে ব্যস্ত হৈ আছে মই জানিছিলোঁৱেই বিয়াৰ পিছত যে সি সলনি হ'ব আৰু সঁচাকৈ সি সলনি হৈ গ'ল মোক পাহৰি থাকিলে কি কৰি আছে জানো ৰুমৰ ভিতৰত সোমাই মই যে এনেকৈ কান্দি আছো সেইটো গম নাপায় চাগে সঁচাকৈ কৈছোঁ মই সি যদি আজি নকয় নহয় ভালকৈ মই কোনযোৰ কাপোৰ পিন্ধি যাম তেতিয়াহ'লে মই ঘৰতে থাকিম জেম্পিয়ে যদি সুধে নহয় বিয়ালৈ কিয় নগ'লে তেতিয়া মই গগনৰ কথাই ক'ম কাৰণ তাৰ পচন্দৰ মতে পিন্ধিবলৈ ভাল লাগিলে হয় ইয়াকো একোৱেই কোৱা নাই এতিয়ালৈকে দীপিকা তুমি যে এতিয়ালৈকে ৰেডি হোৱা নাই জেম্পি বিয়ালৈ নোযোৱা নেকি যোৱা আকৌ সোনকালে ৰেডি হোৱা দেৰি হ'ব নহয় তাই চাগে আমাৰ কাৰণে বাচ্চাই আছে মই তোমাৰ অথনি কোৱা নাছিলোঁ জানো সোনকালে ৰেডি হ'বলৈ মইতো ৰেডি হৈ গ'লোঁ কি হ'ল এনেকৈ খঙত চাইছে যে মোৰ ফালে মই আকৌ কিবা ভুল কৰিলোঁ নেকি তেনেকৈ খং নকৰিবাচোন তোমাৰ খংটো দেখিলেই মোৰ ভয় লাগে হ'ব দিয়া তুমি মোৰ কথা চিন্তা কৰিব নালাগে যোৱা তুমি ৰেডি হোৱা নহয় যোৱাগৈ তুমি মই নাযাওঁ বিয়ালৈ অথনিৰ পৰা তুমি কাম কৰি আছিলা এতিয়া আকৌ ঘপক কৰি দিহা নাযায় গগন তোমাক মই এনেই খং নকৰোঁ নহয় এইবোৰ কাৰণতে মোৰ তোমাৰ ওপৰত খং উঠে মই তোমাৰ অথনিৰ পৰা সুধি আছোঁ বিয়ালৈ কোনযোৰ পিন্ধি যাওঁ কোৱা তুমি আকৌ একোৱেই কোৱা নাই মই ভাবিছিলোঁ তোমাৰ পচন্দৰ বদলে কাপোৰযোৰ পিন্ধি যাম তুমি আকৌ নিজৰ মাজতে ব্যস্ত হৈ আছা হ'ব দিয়া তুমি মোৰ লগত বিয়ালৈ নগ'লেও হ'ব যোৱা যোৱা ৰৈ থাকিব নালাগে জিম্পি তোমাৰ কাৰণে ৱেইট কৰি আছে নহয় যোৱা এতিয়াহে বুজি পাইছোঁ তুমি তোৰ মানে সেই কথাটোৰ কাৰণেহে খং কৰিছা ক'লেই হ'ল ভালকৈ দীপিকা মই তোমাক ভাল পাওঁ গতিকে তুমি যেনেকুৱা ৰঙৰে কাপোৰ নিপিন্ধা কিয় মই তোমাক সদায় ধুনীয়া দেখোঁ তথাপিও আজিতো তুমি বিয়ালৈ যাবা নহয় গতিকে এই নীলা কাপোৰযোৰকৈ পিন্ধা ধুনীয়া লাগিব মোৰ লগত মিলি পৰিবা যোৱা দীপিকা সোনকালে ৰেডি হোৱাকৈ হ'ব দিয়া মই তোমাৰ ওপৰত খং কৰি থাকোঁ তুমি আকৌ মোক ফচলাই লোৱা সেইটো কাৰণে আৰু বেছিকৈ খং উঠে তোমাৰ ওপৰত
তুমি সঁচাকৈ কৈছা নে? এইযোৰ পিন্ধিলে ভাল দেখিব জানো মোক? হ'ব দে তেতিয়াহ'লে, তুমি কৈছা যেতিয়া এইযোৰকেই পিন্ধো। মই কিন্তু সময় লাগিব দে ৰেডি হ'বলৈ। আজি বিয়ালৈ যাম, গতিকে অলপ মেকআপ কৰিব লাগিব, তেতিয়াহে দেখিবলৈ ধুনীয়া দেখিব মোক। তুমি আধা ঘণ্টা সময় ৰৈ থাকা, মই ৰেডি হৈ লওঁ। জিম্পে যদি ফোন কৰে নহয় তেতিয়াহ'লে ৰিচিভ কৰিবা দেই, তাই ক'বা আমি গৈ আছোঁ বুলি। আহিলৈ ফোন এটা কৰিব লাগিছিল, সময় পোৱা নাই নহয়। হ'ব দিয়া, মই ফাৰ্ষ্ট ৰেডি হৈ লওঁ, তাৰপিছত লগৰবোৰলৈ ফোন কৰিম। অমৰজী, তুমি কোৱাচোন, মই জিম্পে বিয়ালৈ কোনযোৰ কাপোৰ পিন্ধি যাওঁ? ৰেড কালাৰযোৰ পিন্ধি নেকি, ভাল লাগিব। সেইযোৰ একেবাৰে নতুন হৈ আছে। তাই যে মোৰ ওপৰত খং কৰিছে চাগে, এতিয়ালৈকে তাইলৈ মই ফোন এটা কৰা নাই। তথাপি তাইক মই আগতেই কৈছিলোঁ আজি অলপ ব্যস্ত হৈ থাকিম, মইতো সোনকালে যাম বুলিয়েই ভাবিছিলোঁ, কাম থকাৰ কাৰণেহে। এতিয়া একো নাই, সোনকালে ৰেডি হৈ লওঁ, তাৰপিছত যামগৈ আৰু। তুমি বেটেৰী ৰেডি কৰি দিয়াচোন, মই ৰেড কালাৰযোৰকে পিন্ধো আৰু। আৰু তুমিও যোৱা সোনকালে ৰেডি হোৱাগৈ, এনেকৈ বহি থাকিব নালাগে নহয়। মোৰ ৰেডি হ'বলৈ বেছি সময় নালাগে নহয় ৰাখি, তোমাৰহে সময় লিখিব, কাপোৰ পিন্ধিবলৈ আছেই, আকৌ মেকআপো কৰিবা চাগে। তোমালোক কেতিয়াও মেকআপ নকৰাকৈ বিয়ালৈ কেতিয়াও নোযোৱা। হ'ব দিয়া, মই বেটিক ফ্ৰকটো পিন্ধাই লওঁ, তুমি ৰঙাযোৰকে পিন্ধা, ভালেই লাগিব। আমাৰ কইনাকচোন দেখিবলৈ ইমান ধুনীয়া লাগিছে, কাৰো মোক নালাগিলেই হয় আৰু দেই। জিম্পি, সঁচাকৈ বহুত মৰম লাগিছে তোমাক, এইটোৱে লোৱা। হ'ব ঠিক আৰু মোৰ ফালৰ পৰা, চৰি দেই আহিবলৈ অলপ দেৰি হৈ গ'ল, মইতো তোমাক কৈছিলোঁৱেই আজি মই অলপ ব্যস্ত হৈ থাকিম। তথাপিও কামবোৰ যেনে তেনে শেষ কৰি তোমাৰ ইয়ালৈ আহিছোঁ। হ'ব দিয়া, তোমালোকক মই বেয়া পাইছোঁ, ইমান দেৰিতে আহিব লাগে নেকি কোৱাচোন? তোমালোক এতিয়া মোৰ লগৰ হয় ন, সোনকালে আহিব লাগে আকৌ। গগন, দেৱিকা, তোমালোকো কম নহয়, দেৱিকা মই তোমাক সোনকালে আহিবলৈ কৈছিলোঁ নহয়, ইমান দেৰিকৈ আহিছা, মই ভাবিছিলোঁ তোমালোকে মোৰ বেয়ালৈ নাহিবা নেকি। সঁচাকৈ বহুত খং উঠিছে মোৰ তোমালোকৰ ওপৰত, তথাপি এতিয়া আহিলা যে ভালেই লাগিছে। আৰু তোমালোকক কিন্তু মোতকৈ ধুনীয়া লাগিছে ন, ৰাখিয়ে ইমান ধুনীয়া কাপোৰযোৰ পিন্ধি আহিছা, আৰু দেৱিকাকো মৰম লাগিছে। হ'ব দিয়া, এতিয়া ভিতৰলৈ ব'লা, দৰা আজি সোনকালে আহিম বুলি কৈছে, মই যে প্ৰিন্সেছ চাবলৈ বহুত এক্সাইটেড হৈ আছো জানানে তোমালোকে। হয় নেকি? হ'ব দিয়া হ'ব দিয়া, তোমাৰ প্ৰিন্সেছ কোনেও কাহি নলয় তোমাৰ পৰা, আজি মৰম লাগিছে আকৌ তোমাক। অঁ, প্ৰেজেণ্টটো ৰোৱা আছে, এতিয়া থৈ দিয়া, নহ'লে আকৌ পিছত পাহৰি থাকিম নহয়। মই যে কাৰ প্ৰেজেণ্ট দিবলৈ পাহৰি গৈছিলো, থেংক ইউ দেই। তেওঁলোকে ইমান ডাঙৰ ডাঙৰ প্ৰেজেণ্ট দিছে, মই যে ল'বই নাইছে। ৰাখি, তোমাৰ প্ৰেজেণ্টটো দেখোন ইমান গধুৰ, থেংক ইউ দেই। হ'ব দিয়া, এতিয়া ব'লা ভিতৰলৈ ব'লা, মানে দৰা আহিব নহয় অলপ পিছত, মই আকৌ চেঞ্জ কৰিব লাগিব। ৰাখি দেৱিকা, তোমালোকে মই হেল্প কৰিবা দেই। জয়া আৰু কুইন আঁচনিয়ে আহিল, তোমালোকৰ কাৰণে বাট চাই আছিলোঁ, বিহু আহি আছে বুলি কৈছে। ব'লা কুইন, তুমি এটা প্ৰেজেণ্ট ধৰাচোন, মই ধৰিব নোৱাৰিছোঁ, বহুত ভাল হৈছে। জেপি, ভালকৈ থাকিবা, এতিয়াৰ পৰা সেইখনে তোমাৰ আচল ঘৰ হ'ব, বহুত মনত পৰিবা তোমালে, তুমি দুখ নকৰিবা, আমি সদায় আছো তোমাৰ লগত। জেপি মাজনী, তোমাক যাবলৈ দিবলৈ একেবাৰেই মন যোৱা নাই, কিন্তু কি কৰিবা, ছোৱালী মানুহ হৈ যেতিয়া আমি ধৰি ৰাখিব নোৱাৰোঁ, বৰ মনত পৰিব তোমালৈ, তুমি দুখ নকৰিবা দেই, আপোনাৰ যেতিয়া মনত পৰিব ফোন এটা কৰিবা। সঁচাকৈ বহুত দুখ পাইছোঁ তোমাক আজি এনেকৈ বিদায় দিবলগীয়া হৈছে, ভালকৈ থাকিবা, জীৱনটো ভালকৈ পাৰ কৰিবলৈ চেষ্টা কৰিবা, কাৰণ এতিয়াতো সেইখনেই তোমাৰ আচল ঘৰ হ'ব, তুমি এতিয়া সেইখন ঘৰৰ কথাই বেছিকৈ ভাবিব লাগিব, ভালকৈ থাকিবা, মই তোমাক আশীৰ্বাদ দিছোঁ। প্ৰিন্স, মোৰ ছোৱালীজনীক ভালকৈ ৰাখিবা, বৰ মৰমৰো এজনীয়ে ছোৱালীতে। মই কিবা দূৰলৈ যোৱা নাই নহয়,
প্ৰিন্সেছৰ ঘৰত ইমান যিহেতু নাহে, তোমালোকে যে এনেকৈ দুখ কৰিছা। আজি মই প্ৰিন্সেছৰ লগত বিয়া হৈছে, তোমালোকে সুখীয়ে হ'ব লাগে। মই যাক ভাল পাওঁ তাৰ লগতে বিয়া হ'ল, তোমালোকে আকৌ এনেকৈ কান্দিছা। মই কিন্তু একো দুখ লগা নাই দেই, মইতো বহুত হেপ্পী হৈছোঁ। তোমালোকে কন্দাৰ কাৰণে মই তোমালোকৰ ওপৰত হাঁহি উঠিছে। এনেকৈ কান্দিব লাগে নেকি? মই এতিয়া বিয়া হৈ গ'লোঁ, এনেকৈ দুখ কৰিব নালাগে নহয়। ইয়ালৈতো আহিয়ে থাকিম মই, তোমালোকে দুখ নকৰিবা দেই। ৰাখি হাত কোনে দুখ নকৰিবা, মোৰ যে একো দুখ লগা নাই দেই, সঁচাকৈ কৈছোঁ। তাৰ মই যাক ভাল পাওঁ তাৰ লগত বিয়া হ'ম বুলি ভাবিছিলোঁ, ফাইনেলি তাৰ লগতে মোৰ বিয়া হ'ল। পাবা, তুমি কিয় দুখ কৰিছা কোৱাচোন? হ'ব আৰু, এতিয়া কন্দা কথাখন কৈ নাথাকিবা, মানে দেখিলে হাঁহিব। ৰাখি জিপে কি কৈছে শুনিছা? মা দেউতাকে ইমানকৈ কান্দিছে, তাই একো অলপো দুখ লগা নাই। তুমি মোক এনেকৈ হোমোৱাই থাকিবা, তেতিয়াহে মই কান্দিব লগা নহ'ব। প্ৰিন্স শুনিছা নহয়, তাই আজি বহুত সুখী তোমাৰ সৈতে বিয়া হ'ল। ভালেই দিয়া, তোমালোকে সদায় এনেকৈয়ে সুখত থাকিবা, আমি সদায় তোমালোকক আশীৰ্বাদ কৰিম। জিম্পি, চিন্তা নকৰিবা, মই এতিয়া আৰু অলপো নাকান্দো। মা, তুমি কৈ আছিলা নহয় মই সোনকালে বিয়াখন পাতিব লাগে, ফাইনেলি আজি মোৰ বিয়া হ'ল তোমাৰ পচন্দৰ ছোৱালীজনীৰ লগত। এতিয়া তুমি জে পি আৰু মই আশীৰ্বাদ দিয়া, যাতে আমি সদায় সুখত। মোৰ আশীৰ্বাদ তাহাঁতৰ লগত সদায় আছে, তাহাঁতি ভালকৈ থাকিবি আৰু কেতিয়াও কাজিয়া নকৰি। চিম্পি, এইখন তোমাৰ নতুন ঘৰ, এতিয়াতো ইয়াতে তুমি থাকিব লাগিব আৰু। চিন্তা নকৰিবা, তোমাৰ যদি কিবা অসুবিধা হয় তেতিয়াহ'লে মোক আগতীয়াকৈ জনাই দিবা, কাৰণ তুমি মোৰ একমাত্ৰ বোৱাৰী, তোমাৰ যত্ন ভালকৈ ল'বই লাগিব। এইটোৱেই তোমাৰ আৰু প্ৰিন্সৰ ৰুম, ভালকৈ থাকিবা আৰু দেই। সঁচাকৈ মই বহুত সুখী হৈছোঁ, মোৰ ল'ৰাই যাক ভাল পালে তাকেই বিয়া কৰাই আনিলে। ইয়াতকৈ আৰু মোৰ কাৰণে সুখৰ কথা আৰু একো নাই, গতিকে ভালকৈ থাকিবা সদায়, ঘৰখনৰ কাৰণেও ভাল হ'ব, তোমালোকৰ কাৰণেও ভাল হ'ব। শাহুমা, আপুনি চিন্তা নকৰিবা, মই সদায় ভালকৈ থাকিম আৰু প্ৰিন্সৰ লগত কেতিয়াও কাজিয়া নকৰোঁ। শাহুমা, মই যে আজি বহুত সুখী হৈছোঁ, কাৰণ আপোনালোকে মোক ইমান বেছি মৰম কৰে। মা, আপুনি চিন্তা নকৰিব, মই এই ঘৰখনৰ কথা সদায় ভালকৈয়ে চিন্তা কৰিম, কাৰণ মাহঁতেতো কৈছে এইখনেই মোৰ এতিয়া নিজৰ ঘৰ, গতিকে সকলোকে সুখত থকাৰ দায়িত্বটো এতিয়া মই। তেতিয়াহ'লেতো ঠিকেই আছে, সঁচাকৈ কৈছোঁ মই তোমাক পোৱা হিচাপত মই বহুত সুখী। হ'ব দিয়া, মই এতিয়া তোমালোকৰ আমনি নকৰোঁ, চেঞ্জ কৰিলা তোমালোকে। আৰু জেম্পি, কাইলৈ ৰাতিপুৱা সোনকালে উঠিবা দেই, নবৰে চাবলৈ বহুত মানুহ আহিব নহয়, তুমিতো সোনকালে উঠি গা পা ধুব লাগিব, কাৰণ নতুন বোৱাৰী দেৰিলৈকে শুই নাথাকে নহয়। উঠিবা আৰু দেই। হ'ব দিয়া, তোমালোকে এতিয়া আৰাম কৰি লোৱা অলপ, মই যাওঁ কামত লাগোগৈ।